নমস্কাৰ, আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ। মই জয়ন্ত মাধৱ গোস্বামী। লেহৰ দৌলত বেগ অল্ডিত শোকাবহ ঘটনা। দুৰ্ঘটনাত জুনিয়ৰ কমিশ্যন অফিচাৰসহ 5 সেনা জোৱানৰ কৰুণ মৃত্যু। শনিবাৰে নিশা 1 বজাত খৰস্ৰোতা নৈত অনুশীলন চলাই থাকোঁতে দুৰ্ঘটনাত পতিত হয় সেনাৰ টেংক। চীন সীমান্তৰ বোধি নৈত উটি গ'ল ভাৰতীয় সেনাৰ টেংক। ধাৰাষাৰ বৰষুণৰ পাছতে খৰস্ৰোতা নৈ পাৰ হোৱাৰ অনুশীলন কৰিছিল সেনা জোৱানকেইজনে। মাজনিশা T-70 অভিযান চলোৱা হৈছিল। তৎসত্ত্বেও জীৱিত অৱস্থাত জুনিয়ৰ কমিশ্যন অফিচাৰসহ 5 সেনা জোৱানক উদ্ধাৰ কৰিব নোৱাৰিলে সেনাৰ উদ্ধাৰকাৰী দলে। শনিবাৰে পুৱতি নিশা 1 বজাত অনুশীলন চলি থকাৰ সময়ত নৈৰ পানী সোমাই যোৱাৰ বাবেই টেংকখন বুৰ যোৱা বুলি ধাৰণা কৰিছে সেনা বাহিনীৰ লোকে। এই কৰুণ ঘটনাত শোক প্ৰকাশ কৰিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। এই খণ্ডত আমি অধিক খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক জিগমেটৰ সৈতে। জিগমেট, ইজ হাদছে কে বাৰে মে হাম আপছে জানকাৰী জানা চাহেংগে। জেসে কি আপনে পতা হ্যা কি জো 5 সোলজার জো ইসমে ইয়াহাঁ পর ডাইট জিনকা ইয়াহাঁ পর কল জো এক ইয়াহাঁ পর জো ট্যাঙ্ক এক্সারসাইজ ইয়াহাঁ পর চল রহা থা। ইনকা জো T-72 ট্যাঙ্ক জো नियर ये लाइन ऑफ एक्चुअल कंट्रोल के साथ नहीं किया है। मंदिर मोड़ दौलत बेग ओल्डी कहा जाता है इस एरिया का नाम, जहां पर एक्सरसाइज करते वक्त कहा जा रहा है कि जो अचानक जो पानी का बाव ज्यादा होने के वजह से इनका ये एक्सीडेंट हुआ। और इसके साथ ही साथ यहां पर आज हमें अभी कुछ घंटे पहले ये देखने को मिला है राजनाथ सिंह द्वारा, जो डिफेंस मिनिस्टर है, उनके भी द्वारा यहाँ पर स्टेटमेंट मिला है कि दुख व्यक्त उन्होंने की है, उनके सहानुभूति जताई। और साथ ही साथ हमारे जो पूर्व सांसद थे लद्दाख के, उनके द्वारा भी ये जो अभी दुख जताया गया आवाम के स्टेटमेंट के द्वारा। जी जी जिगमेट, जो एक ऑफिसर और 3 जवान, 4 लोग, 5 जवान मारे गए हैं, तो उन लोगों का पता नाम सामने आया है? जी, अभी तक कुछ ऐसा ऑफिशियल नहीं आया है उनके बारे में। कुछ अभी कुछ बार को क्या पता ये अभी सामने आ जाए ऑफिशियल। जी जी, डेड बॉडी रिकवरी के बारे में क्या जानकारी है आपके पास? अभी कहा सोर्सेज ये कह रहे थे कि जो रेस्क्यू टीम है अभी वो लगे हुए हैं अभी वहां पर, अभी जो इनको रिकवर करने के लिए। जी बहुत बहुत शुक्रिया जिगमेट ये जानकारी हमें देने के लिए। পৰৱৰ্তী খবৰ। নাৰী সৰবৰাহক লৈ খানাপাৰাত পুৱাই সৃষ্টি হল এক উত্তপ্ত পৰিস্থিতি। খানাপাৰাত বশিষ্ঠ আৰক্ষীৰ জালত 3 সৰবৰাহকাৰী। আৰক্ষীৰ জালত চিমিলাৰ শৰ্মা, শিৱৰাম শৰ্মা আৰু ওম প্ৰকাশ। নামৰূপৰ পৰা একেদিনাই বিয়া কৰাই আনিছিল এগৰাকী যুৱতীক। চিমিলাৰ শৰ্মাৰ নামৰ যুৱকজনৰ সৈতে হৈছিল বিবাহ। তিনিচুকীয়াৰ পৰা ISBTৰ বাছেৰে আহিছিল 3 সৰবৰাহকাৰী। গুৱাহাটীত চাকৰি কৰাৰ পৰিচয় দিছিল চিমিলাৰে। ৰাজস্থানলৈ নিয়াৰ পৰিকল্পনা কৰিছিল 3 সৰবৰাহকাৰীয়ে। বাছত অন্য লোকৰ সৈতে দৰদাম কৰি থকাৰ সময়তে সন্দেহ হয় যুৱতীগৰাকীৰ। যুৱতীগৰাকীৰ তৎপৰতাত খানাপাৰাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 3 সৰবৰাহকাৰীক। আপোনাক কোনে বিয়া দিছিলে? কিন্তু মই যাক চিনি পাওঁ সিহঁতকে চিনি পাওঁ, কিন্তু গোটেইখিনি একেই বুলি মই পিছত গম পালোঁ। সিহঁতি যে পইচা লৈ লৈ কিনে অসমৰ ছোৱালী বিক্ৰী কৰে বা যেনেকুৱাই হওক ছোৱালী, মানে সিহঁতি খুচলীয়া মুচলীয়া আনে, খুচলীয়া মুচলীয়া আনি কিনে সিহঁতি মানে ওচৰত নিব কৈ কিনে সিহঁতি ৰাজস্থান পঠিয়াই দিব, সেনেকুৱাই কৰে।
ৰাতিপুৱাৰ ভাগতে উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে মহানগৰীৰ খানাপাৰাত। বিশেষকৈ নাৰী সৰবৰাহকাৰী যি বৃহৎ গেং আছে বা নেক্সাছ আছে, এই নেক্সাছে কিন্তু এতিয়া অসমত খোপনি পুতিছে। এই মুহূৰ্তত মহানগৰ আৰক্ষীয়ে হওক বা অসম আৰক্ষীৰ বাবে এটা ডাঙৰ চেলেঞ্জ হিচাপে পৰিগণিত হৈছে যে কিদৰে এই নাৰী সৰবৰাহকাৰী চক্ৰ বা বৃহৎ আন্তঃৰাজ্যিক এটা চক্ৰ গঢ় লৈ উঠিছে, এই চক্ৰ উৎখাত কৰিব পাৰে বা এই নেক্সাছটো ধ্বংস কৰিব পাৰে, সেয়া কিন্তু এই মুহূৰ্তত আৰক্ষীৰ বাবে এটা ডাঙৰ চেলেঞ্জ হৈ বিবেচিত হৈছে। বিশেষকৈ তিনিচুকীয়াৰ পৰা যুৱতীগৰাকীক যদি চোৱা যায়, এছ টি চি যোগে গুৱাহাটীলৈকে আহি পালে এইখিনি সময়লৈকে ধৰক এটা ডাঙৰ নেক্সাছ হ'ল, য'ত একেটা নিশাৰ ভিতৰতে বিবাহ সম্পন্ন হৈ গ'ল। বিবাহ সম্পন্ন হৈ যোৱাৰ পিছত যুৱতীগৰাকীক ক'লে যে 5 বছৰ আমাৰ বিবাহ সম্পন্ন হৈছে বুলি, তেওঁক ৰাজপথত যদি কোনো লোকে লগ পায় তেনেধৰণে ক'বলৈকে তেওঁক তেনেধৰণে ক'বৰ বাবে এটা ছিগনেল দিছিলে বা তেনেধৰণে ক'বৰ বাবে তেওঁক পঠিয়াই নিয়াইছিলে, কিন্তু তেওঁ সেই ধৰণৰ কাম নকৰিলে, যাৰ ফলত এগৰাকী যুৱতী এতিয়া ৰক্ষা পৰা পৰিলক্ষিত হ'ল। ক্ৰমাগতভাৱে এটা বিশেষ সম্প্ৰদায়ৰ লোকৰ যুৱকৰ দৌৰাত্ম বৃদ্ধি পাইছে। ঢেকীয়াজুলি চিৰাজুলিত এটা বিশেষ সম্প্ৰদায়ৰ যুৱকৰ বাবে কলেজলৈ যোৱা বন্ধ কৰিছে যুৱতীয়ে। ঢেকীয়াজুলিৰ পলাশ বস্তি আৰু ঠেলা মৰাৰ ঘটনাৰ উত্তেজনা মান নৌযাওঁতেই চিৰাজুলিৰ যুৱতীক নিৰ্যাতন চলালে এটা বিশেষ সম্প্ৰদায়ৰ যুৱকে। ঢেকীয়াজুলিৰ চিৰাজুলিৰ টিউলিপ চাহ বাগিচাৰ সন্মুখত দুদিন পূৰ্বে এগৰাকী কলেজীয়া ছাত্ৰীক বিশেষ সম্প্ৰদায়ৰ যুৱকে ৰাজপথত নিৰ্যাতন চলায়। কলেজলৈ গৈ থকা অৱস্থাত ছাত্ৰীগৰাকীক অশ্লীল কথা কোৱাৰ লগতে স্কুটিৰে খুন্দিওৱাৰ ফলত আঘাতপ্ৰাপ্ত হয়। ছাত্ৰীগৰাকীক অনুসৰণ কৰি বিশেষ সম্প্ৰদায়ৰ যুৱকজনে অশ্লীল প্ৰস্তাৱ দিয়ে। ছাত্ৰীগৰাকীয়ে এই সম্পদ ঘৰলৈ ফোন কৰিবলৈ ধৰোঁতে স্কুটিৰে খুন্দিয়াই থৈ যায়। বহুদিনৰ পৰা কেইবাজনো যুৱকে এনেধৰণেৰে কলেজীয়া ছাত্ৰীক নিৰ্যাতন চলাই অহাৰ বাবে কলেজলৈ যাবলৈ এতিয়া বাদ দিবলগীয়া হৈছে। একাংশ ছাত্ৰীয়ে ৰাস্তাই ঘাটে কলেজীয়া যুৱতীক যৌন নিৰ্যাতনৰ চেষ্টা চলাই আহিছে এই বিশেষ সম্প্ৰদায়ৰ যুৱকে। এই ঘটনাৰ 7 দিন উকলি যোৱাৰ পাছতো আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰা নাই। এজাহাৰ দিয়াৰ পিছতো আৰক্ষীয়ে আজিলৈকে গ্ৰেপ্তাৰ কৰা নাই যুৱকজনক। ধাৰাবাহিকভাৱে শোণিতপুৰ জিলাত একাংশ যুৱতী এটা বিশেষ যুৱকৰ দ্বাৰা যৌন নিৰ্যাতনৰ সন্মুখীন হৈছে আৰু ক্ৰমাৎ বৃদ্ধি পাইছে এনেধৰণৰ ঘটনা। 19 মে'ত সংঘটিত হৈছে ছাত্ৰী নিৰ্যাতনৰ ঘটনা। শোণিতপুৰ জিলাৰ কেইবা ঠাইতো সংঘটিত হৈছে বিশেষ সম্প্ৰদায়ৰ যুৱকৰ যৌন উৎপীড়নৰ ঘটনা। খিলঞ্জীয়াক আক্ৰমণ। 15 মে'ত বৰপেটাৰ বামুণবৰি গাঁৱত আক্ৰমণ কৰা হৈছিল। দা কুঠাৰ জাঠি জংলৈ আক্ৰমণ। এই ঘটনাত জড়িত 8 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। 23 মে'ত লখিমপুৰৰ খেলমাটি আৰক্ষী চকীত আক্ৰমণ। 7 জুনত কোকৰাঝাৰৰ ফকিৰা গ্ৰামত আক্ৰমণ। ফকিৰা গ্ৰামৰ নামপাৰা গাঁৱত খিলঞ্জীয়া পৰিয়ালক আক্ৰমণ। 22 জুনত মাজবাটত কিশোৰীক দলবদ্ধ ধৰ্ষণ। 24 জুনত ঢেকীয়াজুলিত কিশোৰী ছাত্ৰীক ধৰ্ষণ। খিলঞ্জীয়াক আক্ৰমণৰ কেইবাটাও ঘটনা সংঘটিত হৈছে। তাৰ ভিতৰত অন্যতম আছিল যোৱা 15 মে'ত বৰপেটাৰ বামুণবৰি গাঁৱৰ আক্ৰমণ, দা কুঠাৰ জাঠি জংলৈ আক্ৰমণ। ঘটনাত জড়িত 8 অভিযুক্তক গ্ৰেপ্তাৰ কৰা হয়। 23 মে'ত লখিমপুৰৰ খেলমাটি আৰক্ষী চকীত আক্ৰমণৰ ঘটনা। 7 জুনত কোকৰাঝাৰৰ ফকিৰা গ্ৰামত আক্ৰমণ। ফকিৰা গ্ৰামৰ নামপাৰা গাঁৱত খিলঞ্জীয়া পৰিয়ালক আক্ৰমণ কৰা হৈছিল। 22 জুনত মাজবাটত কিশোৰীক দলবদ্ধ ধৰ্ষণ আৰু 24 জুনত ঢেকীয়াজুলিত কিশোৰী ছাত্ৰীক ধৰ্ষণৰ ঘটনা। মন্ত্ৰী পীযুষ হাজৰিকাই এটা ফেচবুক পোষ্ট যোগেও ঢিঙত আৰক্ষীৰ আক্ৰমণৰ ঘটনাৰ এখন ফটো আপলোড কৰি একেটা কথাকেই পুনৰবাৰ উল্লেখ কৰিছে। ঢেকীয়াজুলিত পুনৰ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয়ৰ ছাত্ৰী নিবাসত এটি বিশেষ সম্প্ৰদায়ৰ যুৱক প্ৰৱেশ কৰাক লৈ উত্তেজনাৰ সৃষ্টি হৈছে। শুকুৰবাৰে দুপৰীয়া 12 বজাত ছাত্ৰী নিবাসত অনাধিকাৰ প্ৰৱেশ কৰে এটা বিশেষ সম্প্ৰদায়ৰ যুৱকে। গুলজাৰ হুছেইন নামৰ যুৱকজনে অনাধিকাৰ LOKD কলেজৰ তছলিমা নাছৰিন নামৰ ছাত্ৰীগৰাকীৰ সৈতে প্ৰৱেশ কৰাত হাহাকাৰ লাগে ছাত্ৰী নিবাসটোত। লগে লগে একাংশ ছাত্ৰীয়ে এই ঘটনা ছাত্ৰী নিবাসটোৰ অধীক্ষকক অৱগত কৰায় ছাত্ৰীসকল
সকলৰ অভিযোগৰ ভিত্তিত পৰৱৰ্তী সময়ত ঢেকিয়াজুলি থানাত এজাহাৰ দিয়ে লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ অধ্যক্ষই। ছাত্ৰী নিবাসটোৰ দায়িত্বত থকা অধীক্ষকৰ ভূমিকাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ছাত্ৰীসকলৰ নিৰাপত্তাৰ দিশটোক লৈও প্ৰশ্ন উত্থাপন কৰিছে সকলোৱে। এটা ছাত্ৰী নিবাসক যুৱকে অনায়াসে প্ৰৱেশ কৰাৰ পাছত আন ছাত্ৰীসকলৰ মাজত আতংকৰ সৃষ্টি হৈছে। তেওঁলোকৰ নিৰাপত্তাক লৈ চিন্তিত। বিপৰীতে ছাত্ৰী নিবাসৰ অধীক্ষকৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ উত্থাপন হৈছে। ইপিনে মহাবিদ্যালয়খনৰ অধ্যক্ষই বিষয়টো সন্দৰ্ভত ঢেকিয়াজুলি আৰক্ষী থানাক ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক অৱগত কৰি এখন আবেদন কৰিছে। ছাত্ৰী নিবাসত নিৰাপত্তা নাই, আৱাসীসকলৰ নিৰাপত্তা নাই, হোষ্টেলৰ অধীক্ষকৰ ভূমিকাক লৈ প্ৰশ্ন, যাক লৈ প্ৰতিক্ৰিয়া অব্যাহত আছে। পুলিচক এজাহাৰ দিলোঁ আৰু পুলিচে আহিল, আহি ইনভেষ্টিগেশ্যন কৰি ল'ৰাটোক পালে। আমি ল'ৰাটোক ৰাখি থৈছিলোঁ, চ' ল'ৰাটোক তেওঁলোকে লৈ গ'ল। লৈ যোৱাৰ পিছত তেওঁলোকে তেওঁলোকৰ বিচাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে বুলি আমি জানো আৰু সেই ক্ষেত্ৰত আমি এটা কথা ক'ম যে কালি আমাৰ ইয়াতে হাই ডিগ্ৰী ছেকেণ্ড ছেমিষ্টাৰ ছিক্স ছেমিষ্টাৰৰ পৰীক্ষা চলি আছে, ছেকেণ্ড আৰু ফ'ৰ্থ ছেমিষ্টাৰৰ পৰীক্ষা চলি আছে যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী, আৰু লগতে আমাৰ কালি এডমিশ্যনো চলি আছে। ত' গতিকে এনেই আমাৰ সাধাৰণতে আমাৰ যিটো মূল গেট, এই মূল গেটত আমি ইউনিফৰ্ম নহ'লে আমি সাধাৰণতে আহিব নিদিওঁ। কিন্তু যিটো এডমিশ্যন চলি আছিল, কালি অকণমান ৰিলেক্সেশ্যন থকাৰ কাৰণে ল'ৰাটো সোমোৱাৰ কাৰণে সুযোগটো পালে আৰু সেইটোৱে ঘটনাৰ পিছত সোমালে, পুলিচে লৈ গ'ল। এতিয়া কি হৈ আছে আচলতে আমি ক'ব নোৱাৰিম, এইটো আমাৰ ঢেকিয়াজুলি আৰক্ষী থানাহে বিষয়টো ভালকৈ গম পাব। ছোৱালীজনী আমাৰ ষ্টুডেণ্ট হয়, অৰ্থাৎ পৰীক্ষা দি আছিল ফ'ৰ্থ ছেমিষ্টাৰ। গাঁও চহৰ জিলাৰ খবৰ আমি অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি। ঢকুৱাখনাৰ সুনীল গগৈ কাণ্ড তদন্ত কৰিবলৈ লখিমপুৰত উপস্থিত হৈছে চি আই ডিৰ বিশেষ তদন্তকাৰী দল। এছ পি সুধাকৰ সিং, ডি এছ পি ৰবীন ডেকাৰ নেতৃত্বত লখিমপুৰত উপস্থিত হৈছে এটা তদন্তকাৰী দল। সুনীল গগৈ নিখোজ আৰু জাহাংগীৰৰ হত্যাকাণ্ড সন্দৰ্ভত আৰম্ভ কৰিব তদন্ত। ঢকুৱাখনা থানাত ৰুজু হোৱা দুটাকৈ গোচৰ চি আই ডিলৈ হস্তান্তৰ কৰাৰ পিছতে আজি দলটো উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। উল্লেখযোগ্য যে বৃহস্পতিবাৰে সুনীল গগৈ কাণ্ডৰ দুটাকৈ গোচৰ চি আই ডিলৈ হস্তান্তৰ কৰা হৈছিল। পুনৰ জনাইছোঁ, ঢকুৱাখনাৰ সুনীল গগৈ কাণ্ডত তদন্ত কৰিবলৈ লখিমপুৰত উপস্থিত হৈছে চি আই ডিৰ বিশেষ তদন্তকাৰী দল। এছ পি সুধাকৰ সিং, ডি এছ পি ৰবীন ডেকাৰ নেতৃত্বত লখিমপুৰত উপস্থিত হৈছে তদন্তকাৰী দল। সুনীল গগৈ নিখোজ আৰু জাহাংগীৰৰ হত্যাকাণ্ড সন্দৰ্ভত আৰম্ভ কৰিব তদন্ত। ঢকুৱাখনা থানাত ৰুজু হোৱা দুটাকৈ গোচৰ চি আই ডিলৈ হস্তান্তৰ কৰাৰ পিছত আজি দলটো উপস্থিত হৈছে তদন্ত আৰম্ভ কৰিছে। উল্লেখযোগ্য যে বৃহস্পতিবাৰে সুনীল গগৈ কাণ্ডত দুটাকৈ গোচৰ চি আই ডিৰ হাতলৈ হস্তান্তৰ কৰা হৈছিল। আনহাতে ঘটনাৰ 29 দিন পিছতো সুনীল গগৈ আৰু জাহাংগীৰৰ চিহ্নমুণ্ড উদ্ধাৰত ব্যৰ্থ হৈছে আৰক্ষী। জাহাংগীৰৰ চিহ্নমুণ্ডৰ সন্ধানত সুনীল গগৈৰ ঘৰৰ চৌহদত থকা 3টাকৈ পুখুৰী সিঁচি চলাথ কৰিলে যদিও নাপালে কোনো সন্ধান। এই ঘটনাত লখিমপুৰ আৰক্ষী ব্যৰ্থ হোৱাৰ অৱশেষত চি আই ডিক অৰ্পণ কৰা হয় সুনীল গগৈ কাণ্ডৰ গোচৰ। উল্লেখযোগ্য যে 1 জুনত সংঘটিত হৈছিল ঢকুৱাখনাৰ সুনীল গগৈ কাণ্ড। ঠিকাদাৰ সুনীল গগৈৰ ঘৰৰ চৌহদৰ সমীপত উদ্ধাৰ হৈছিল মুণ্ডহীন মৃতদেহ। এই মৃতদেহটো সুনীল গগৈৰ বুলি পৰিয়ালে শেষকৃত্য সম্পন্ন কৰিছিল, কিন্তু ডি এন এ পৰীক্ষাৰ পিছত এই মৃতদেহটো সুনীল গগৈৰ হৈ কাম কৰা ৰাজমিস্ত্ৰী জাহাংগীৰৰ বুলিহে চিনাক্ত হৈছিল। ইয়াৰ পিছতে ঘটনাৰ নতুন মূৰ লোৱাত আৰক্ষীয়ে সুনীল গগৈক ঘটনাৰ মূল অভিযুক্ত বুলি অভিহিত কৰি গোচৰ ৰুজু কৰিছিল। আনকি এই ঘটনা সন্দৰ্ভত বিগত 9 দিনে আৰক্ষীয়ে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ, পুত্ৰ সৌৰভ গগৈক মাৰাথন জেৰা চলাইছিল। আনহাতে সুনীল গগৈৰ ভতিজাক জয়ন্ত গগৈকো জেৰা কৰা হৈছে, কিন্তু 9 দিনৰ জেৰাৰ পিছতো ঘটনাৰ কোনো সুংসূত্ৰ উলিয়াব নোৱাৰিলে আৰক্ষীয়ে। শেহতীয়া তথ্য লাভ কৰিবলৈ সংযুক্ত হৈছোঁ লখিমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে। সঞ্জীৱ, কি তথ্য আছে আপোনাৰ হাতত? চি আই ডিৰ দল গৈছে আজি? হয়, শেহতীয়াকৈ আমাৰ থকা তথ্য অনুসৰি চি আই ডি দল আহি লখিমপুৰত উপস্থিত হৈছে আৰু এছ পি সুধাকৰ সিং আৰু লগতে আৰু এগৰাকী চি আই ডি অফিচাৰ আহি উপস্থিত হৈছে আৰু তেওঁলোকে তদন্ত আৰম্ভ কৰিব। তদন্ত এতিয়ালৈকে আৰম্ভ কৰা নাই বা ঢকুৱাখানাৰ যি খাপতীয়া ঘৰখন তালৈকে যোৱা নাই। হয়তো যিখিনি তেওঁলোকৰ ফাইল হেণ্ড অভাৰৰ কাম সেইখিনি কৰি আছে,
কিন্তু ডাঙৰ কথা যে অসম লক্ষীমপুৰ ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে লক্ষীমপুৰ আৰক্ষী এই সুনীল গগৈ বা ঢকুৱাখানা সাপতীয়াৰ হত্যাকাণ্ডটোৰ তদন্তৰ ক্ষেত্ৰত একেবাৰে বিফল হ'ল, একোৱেই কৰিব নোৱাৰিলে, একো তথ্য কেৱল তেওঁলোকে কেছ ৰুজু কৰিব পাৰিলে আৰু পুখুৰী সিঁচিলে, আৰু তাৰ বিপৰীতে চিহ্নমুণ্ড ক'ত থাকিলে বা সুনীল গগৈ ক'ত পলাতক আছে তেনেধৰণৰ কোনো তথ্য উদঘাটন কৰিব নোৱাৰিলে, যাৰ কাৰণে নেকি সাতাইশ তাৰিখে যোৱা 27 তাৰিখে এই সমগ্ৰ গোচৰটো CID হাতত CID গটাই দিলে আৰু CID এটা তদন্ত আৰম্ভ কৰিব। আজি দিনটোত ক'ত ক'ত যোৱাৰ সম্ভাৱনা আছে CID দলটো সঞ্জীৱ? হয় হয়, পূৰ্ণ সম্ভাৱনা আছে ঢকুৱাখানা থানাত উপস্থিত হৈ হয়তো যিখিনি সোধপোছৰ প্ৰাৰম্ভিক তথ্য সেইখিনি সংগ্ৰহ কৰিব আৰু সুনীল গগৈ পৰিয়ালৰ লগত, ইতিমধ্যে সুনীল গগৈ পৰিয়ালক প্ৰাথমিকভাৱে প্ৰথম অৱস্থাতে যেতিয়া নেকি 2 তাৰিখে মৃতদেহটো উদ্ধাৰ হৈছিলে, অৰ্ধদগ্ধ মৃতদেহ, তেতিয়াও সেই CID দল উপস্থিত হৈছিলে, তাতো তেতিয়াও আহিছিলে SP সুধাকৰ সিং তেতিয়াও আহিছিলে আৰু সংযুক্ত পৰাশো আহিছিলে, তেতিয়া হয়তো সেই তথ্যখিনিকে আঁত ধৰি আজিও হয়তো সুনীল গগৈ পৰিয়ালক সোধবোজ কৰাৰ সম্ভাৱনা আছে আৰু ৰাইজে কিন্তু এতিয়া অন্তত আশ্বস্ত হৈছে যে অন্তত অতি শীঘ্ৰে হয়তো সুনীল গগৈ পৰিয়ালে যেনেকে দাবী কৰি আছিলে যে তৃতীয় শক্তিৰ কথাটো কৈ আছিলে বা বিভিন্ন দিশ সাঙুৰি অতি শীঘ্ৰে এই যিটো ফাইল আচলতে এই নৃশংস হত্যাকাণ্ডটোৰ তদন্তৰ যিটো ফাইল সম্পূৰ্ণ কৰি ক্লোজ কৰিব বুলি ৰাইজে এটা বিশ্বাস কৰি আছে। ধন্যবাদ জনাইছো সঞ্জীৱ। মহানগৰীৰ দীঘলী পুখুৰীত পুৱাই পথ দুৰ্ঘটনাত এজন লোকৰ থিতাতে মৃত্যু হয়। ডিভাইডাৰত তীব্ৰ জোৰে খুন্দা মৰাৰ ফলত মৃত্যু হয় ভাৰ্গৱজ্যোতি বৰ্মন নামৰ স্কুটি আৰোহীজনৰ। এই দুৰ্ঘটনাৰ পিছতে আঘাতপ্ৰাপ্ত অৱস্থাত বহু সময় পথতে পৰি আছিল লোকজন, কিন্তু সময়মতে আৰক্ষী উপস্থিত নোহোৱাত পথতে মৃত্যু হয় লোকজনৰ। পাণবজাৰৰ এটা কোম্পানীত কাম কৰিছিল পাঠশালাৰ লোকজনে দুৰ্ঘটনাৰ বহু সময় পিছত আৰক্ষী উপস্থিত হৈ লোকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে GMCHলৈ প্ৰেৰণ কৰে। আজি বাৰবাডোছত T20 বিশ্বকাপৰ খিতাপ দখলৰ যুঁজ, ৰোহিত বাহিনীৰ সন্মুখত নামিব মাৰ্কৰাম বাহিনী। ভাৰতীয় সময় অনুসৰি আজি নিশা 8 বজাত অনুষ্ঠিত হ'ব হাই ভল্টেজ মেচখন। ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ হাই ভল্টেজ মেচখনক লৈ উৎকণ্ঠিত হৈ আছে সমগ্ৰ ক্ৰিকেট বিশ্ব। এফালে 2007 চনৰ T20 বিশ্ব চেম্পিয়ন, আনফালে ক্ৰিকেট বিশ্বকাপৰ ইতিহাসত প্ৰথমবাৰলৈ ফাইনেলত প্ৰৱেশ কৰা দক্ষিণ আফ্ৰিকা। ইংলেণ্ডৰ বিৰুদ্ধে 2022ৰ ছেমিৰ পুতক তুলি T20 বিশ্বকাপৰ ফাইনেলত তৃতীয়বাৰলৈ প্ৰৱেশ কৰিছে টীম ইণ্ডিয়াই। 2007 চনত T20ৰ বিশ্ব চেম্পিয়ন হোৱাৰ ভাৰত 2014 চনত হৈছিল ৰাণাৰ্ছ আপ। 17 বছৰৰ অন্তত পুনৰ T20 বিশ্বকাপৰ চেম্পিয়ন হোৱাৰ সুযোগ লাভ কৰিছে টীম ইণ্ডিয়াই। 2007ৰ পুনৰাবৃত্তি ঘটাব পাৰিবনে? 2024ৰ T20 বিশ্বকাপত হট ফেভাৰিট হৈ থকা টীম ইণ্ডিয়াই চলিত T20 বিশ্বকাপত এখনো মেচত পৰাজয়ৰ সন্মুখীন হোৱা নাই ভাৰত আৰু দক্ষিণ আফ্ৰিকা। সুদীৰ্ঘ 10 বছৰৰ অন্তত T20 বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিছে টীম ইণ্ডিয়াই। 2007ত ধোনীৰ নেতৃত্বত ভাৰতে জয় কৰিছিল T20ৰ খিতাপ। 2013ত ধোনীৰ নেতৃত্বত ভাৰতে দখল কৰিছিল চেম্পিয়নছ ট্ৰফী। 2013ৰ পৰা কোনো ICC প্ৰতিযোগিতাৰ খিতাপ দখল কৰা নাই ভাৰতে। 2014 চনত T20 বিশ্বকাপৰ ফাইনেলত শ্ৰীলংকাৰ হাতত পৰাস্ত হৈছিল ভাৰত। 2015ৰ ODI ছেমি ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত 95 ৰাণত পৰাস্ত হৈছিল টীম ইণ্ডিয়া। 2016ৰ T20 বিশ্বকাপৰ ছেমি ফাইনেলত ৱেষ্ট ইণ্ডিজৰ হাতত পৰাস্ত হয় টীম ইণ্ডিয়া। 2017ৰ চেম্পিয়নছ ট্ৰফীৰ ফাইনেলত পাকিস্তানৰ হাতত পৰাস্ত হৈছিল ভাৰত। 2019ৰ বিশ্বকাপৰ ছেমি ফাইনেলত নিউজিলেণ্ডৰ হাতত পৰাস্ত হয় টীম ইণ্ডিয়া। 2021ৰ টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত নিউজিলেণ্ডৰ হাতত পৰাস্ত ভাৰত। 2021ৰ T20 বিশ্বকাপৰ গ্ৰুপ পৰ্যায়তে বাহিৰ হৈছিল টীম ইণ্ডিয়া। 2022ৰ T20 বিশ্বকাপৰ ছেমি ফাইনেলত ইংলেণ্ডৰ হাতত পৰাস্ত হৈছিল ভাৰত আৰু 2023ৰ এদিনীয়া বিশ্বকাপৰ ফাইনেলতো অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হৈছিল। কিন্তু 17 বছৰৰ অন্তত এইবাৰ ভাৰতৰ হাতত T20 বিশ্বকাপ জয়ৰ সুযোগ। উত্তৰ প্ৰদেশৰ আমৰোহাত এগৰাকী শিল্পীয়ে ভাৰতৰ জয় কামনা কৰি আঁকিলে ৰোহিত শৰ্মাৰ এখন পৰ্ট্ৰেইট। T20 বিশ্বকাপৰ ট্ৰফীৰ সৈতে এঙাৰেৰে আঁকিলে 8 ফুট উচ্চতাৰ সুদৃশ্য পৰ্ট্ৰেইটখন। কাফী আৰ্চে বাদ ভাৰত বিশ্বকাপ T20 কে ফাইনেল মে পহঁচা হে। উচ সম্বন্ধ মে মানে এক 8 ফুট কা চিত্র তৈয়াৰ কিয়া হে জিসমে ৰোহিত শৰ্মা জী কো দিখাযা ট্ৰফী কে সাথ আৰু ভাৰত কে লিয়ে বেষ্ট উইচেছ ভেজি হে। আৰু মই আশা ইয়ে কৰতা হু কি ভাৰত ইস বাৰ কা বিশ্বকাপ জিতে আৰু হম সব ভাৰতবাসীয়ো কো খুশিয়ো কা মৌকা দিয়ে।
অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিৱেশনত ৰাষ্ট্ৰপতিৰ অভিভাষণত অসমৰ ছেমি কণ্ডাক্টৰৰ কথা, অসমৰ জাগীৰোডত স্থাপন কৰা ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কথা ৰাষ্ট্ৰপতিয়ে উল্লেখ কৰাৰ পাছতে জাগীৰোডৰ বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকাই এক্স যোগে ধন্যবাদ জনাইছে। নিজৰ সমষ্টিত হোৱা উন্নয়নৰ কথা দেশবাসীৰ সন্মুখত দাঙি ধৰাৰ বাবে ৰাষ্ট্ৰপতিগৰাকীক ধন্যবাদ জনায় মন্ত্ৰী পীযুষ হাজৰিকাই। असम में 27,000 करोड़ रुपया की लागत से सेमीकंडक्टर प्लांट बनाया जा रहा है, यानी नॉर्थ ईस्ट मेड इन इंडिया चिप्स को भी सेंटर। असम में 27,000 करोड़ रुपया की लागत से सेमीकंडक्टर प्लांट बनाया जा रहा है, यानी नॉर्थ ईस्ट मेड इन इंडिया चिप्स को भी सेंटर होने वाला है। আজি পবিত্ৰ অমৰনাথ যাত্ৰা আৰম্ভ হৈছে। আজিৰে পৰা 19 আগষ্টলৈ বাৰ্ষিক অমৰনাথ যাত্ৰা চলি থাকিব। কঠোৰ নিৰাপত্তা ব্যৱস্থাৰ মাজত জম্মু কাশ্মীৰৰ গণ্ডাৰবল জিলাৰ বালতাল বেছ কেম্পৰ পৰা 4,603 গৰাকী তীৰ্থযাত্ৰীৰে গঠিত প্ৰথমটো দলে অমৰনাথলৈ যাত্ৰা আৰম্ভ কৰে। শংখ, খোল, দবা, হৰ হৰ মহাদেৱ ধ্বনিৰে সাগৰ পৃষ্ঠৰ পৰা 12,756 ফুট উচ্চতাত অৱস্থিত পবিত্ৰ মন্দিৰলৈ যাত্ৰা আৰম্ভ কৰে প্ৰথমটো বেছে। বাৰ্ষিক অমৰনাথ যাত্ৰা এইবাৰ 2টা পথেৰে কৰিব পাৰিব। এই পথ দুটা হ'ল অনন্তনাগ জিলাৰ পৰম্পৰাগত 48 কিলোমিটাৰ দৈৰ্ঘ্যৰ নুনৱান পেহেলগাম পথ আৰু গান্দেৱাল জিলাৰ 14 কিলোমিটাৰ দৈৰ্ঘ্যৰ বালতাল পথ। 52-দিনীয়া যাত্ৰাৰ বাবে 15 এপ্ৰিলৰ পৰা অমৰনাথ যাত্ৰাৰ অফিচিয়েল ৱেবছাইটত আৰু পৰ্টেলত অনলাইন পঞ্জীয়ন আৰম্ভ হয়। এইবাৰ অমৰনাথ যাত্ৰাৰ বাবে 3,50,000ৰো অধিক লোকে নাম পঞ্জীয়ন কৰিছে। আৰু ইয়াৰে সৈতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।